এৰোমা অফ নৰ্থ ইষ্ট কিচেনত আপোনালোকক স্বাগতম জনাইছোঁ। মই ঘৰ সৰা মোচা কামটো বৰ বেয়া পাওঁ, কিন্তু কৰিবতো লাগিবই। তাৰ বিকল্প হিচাপে বহুত দিনৰ পৰা ৰবটিক ভেকুৱাম ক্লিনাৰ এটা কিনিম বুলি ভাবি আছিলোঁ। মোৰ হাজবেণ্ডক কথাটো জনালোঁ। তেওঁ সেইদিনাখন দোকানলৈ গৈ মোক ৰবটিক ভেকুৱাম ক্লিনাৰ এটা কিনি দিলে। কিনাৰ পিছত মনত এটা সংশয় আছিলে, কিজানি বিচৰা ধৰণে ৰিজাল্ট পাওঁ নে নাপাওঁ। কিন্তু বিশ্বাস কৰক, অনাৰ পিছত মোৰ সংশয় দূৰ হ'ল। বৰ ধুনীয়াকৈ ঘৰটো পৰিষ্কাৰ হৈ যায়, একে সময়তে ঘৰটো সৰা মচা দুটা কামেই হৈ যায়। ব্যৱহাৰ কৰিবলৈ দি মোবাইলত এপছ ডাউনলোড কৰিব লাগে, আৰু এপতে আপুনি ষ্টাৰ্ট বাটনটো যদি টিপি দিয়ে, নিজে নিজে ঘৰটো পৰিষ্কাৰ কৰিব, মোহাৰিব, আৰু মোহাৰি আহি কমপ্লিট হোৱাৰ পিছত নিজে নিজে চাৰ্জিং পইণ্টত ভেকুৱাম ক্লিনাৰটো চাৰ্জ লৈ থাকিব। যদি আপোনালোকে এনেধৰণৰ ভেকুৱাম ক্লিনাৰ ল'ম বুলি ভাবিছে আৰু সংশয়ত আছে, আপোনালোকে সংশয় দূৰ কৰি ল'ব পাৰে। আৰু বিৰাট কামৰ বস্তু। আৰু আপোনালোকৰ ল'ৰা ছোৱালী যদি বাহিৰত পঢ়ি আছে, মেছত থাকে বা পিজিত থাকে, তেওঁলোকে চাফ চিকুণকৈ আছেনে নাই, ঘৰ দুৱাৰ সাৰিছে নাই বুলি যদি আপোনালোকে চিন্তা কৰি আছে, তেতিয়া তেওঁলোককো এনেকুৱা এটা ভেকুৱাম ক্লিনাৰ কিনি দিব পাৰে, আৰু তেওঁলোকেও কামত লগাব পাৰিব, আৰু আপোনালোক চিন্তামুক্ত হ'ব পাৰিব। আমাৰ ভেকুৱাম ক্লিনাৰটোক আমি ডাঙৰীয়া নাম দিছোঁ। ডাঙৰীয়া নাম দিয়াও কাৰণ আছে, কাৰণ ভেকুৱাম ক্লিনাৰটো যেতিয়া কাম কৰিবলৈ আৰম্ভ কৰে, সন্মুখত যদি কিবা বাধা থাকে বৰ ডিষ্টাৰ্ব হয়। আমাৰ ল'ৰা ছোৱালীহাল অগা পিছা কৰি খোজকাঢ়ি যেতিয়া থাকে, মই সিহঁতক কওঁ ডাঙৰীয়া আহিছে আঁতৰি দে। মাজতে ডাঙৰীয়া শব্দটো খুব ভাইৰেল হৈছিলে, আৰু মই যেতিয়া সিহঁতক ডাঙৰীয়া আহিছে আঁতৰি দে বুলি কওঁ, সিহঁতে খুব ৰস পায় কথাটো, আৰু ভেকুৱাম ক্লিনাৰটোৰ নামটো হ'ল ডাঙৰীয়া। এতিয়া আহকচোন আমাৰ ডাঙৰীয়াক চাওঁ। ডাঙৰীয়াৰ লগত কি বস্তু আহিছে আপোনালোকক মই দেখুৱাই দিছোঁ। ঘৰ মচিবৰ বাবে পানী ইয়াতে ভৰোৱা হয়। আমাৰ ডাঙৰীয়াক ইয়াতে ৰখা হ'ব, সেইবাবে চাৰ্জিং পইণ্টটো ইয়াতে ৰখা হৈছে। ডাঙৰীয়াক চলাবৰ বাবে প্লে ষ্ট'ৰৰ পৰা স্মাৰ্ট লাইফ এপটো ডাউনলোড কৰি লোৱা হৈছে। এপটো ডাউনলোড কৰাৰ পিছত ফোনত ৱাইফাই কানেকশ্যনটো অন কৰি ৰবটটোৰ লগত সংযোগ স্থাপন কৰিব লাগিব। এই ছুইচটো অন কৰিলে ভেকুৱাম ক্লিনাৰটো চলিব। ডাঙৰীয়াই এনেকৈ মোৰ ঘৰটোৰ মেপ বনাই লৈছে। অটো বাটনটো চুই দিয়াৰ লগে লগে ই নিজে নিজে ঘৰটো পৰিষ্কাৰ কৰিব, আৰু হোম বাটনটো চুই দিয়াৰ লগে লগে নিজেই আহি ফ্ল'ৰত চুলি কেইডালমান পৰি আছে,
ডাঙৰীয়াই কেনেকৈ চাফা কৰিব চাবচোন দেই। ঘৰটো পৰিষ্কাৰ হোৱাৰ পিছত ডাঙৰীয়া নিজে নিজে আহি চাৰ্জিং পইণ্টত এনেদৰে ৰৈ যায়হি।